শৰৎ আহিছে ধৰাৰ বুকুলৈ। নিৰ্মল শান্ত প্ৰকৃতি সলাইছে ৰং। শুকুলা কহুৱাই হাতবাউলি মাতিছে শৰতক। শৰতে আনিছে শাৰদীয় বতৰা। গছ বন সকলোতে এতিয়া শৰৎ অহাৰ বতৰা। প্ৰকৃতিৰ আপোন বাটেৰে আহিছে আহিন। নদীৰ পাৰৰ কহুৱায়ো আনিছে শৰৎ অহাৰ বতৰা। শৰৎ সকলোৰে প্ৰিয় ঋতু। সাহিত্য চৰ্চাটো লিখকৰ কলমত শৰতৰ বৰ্ণনা তুলি ধৰা হয় আকৰ্ষণীয় ভাষাত। গীত কবিতাৰ মাজতো বৰ্ণিত হৈছে শুকুলা শৰতৰ মনোমোহা ছবি। এই শৰততে তলসৰা শেৱালিয়ে আনে অনন্য মাদকতা। বতাহত হালি জালি নচা শুকুলা কহুৱাই প্ৰকৃতিৰ বিনন্দীয়া ৰূপত আপোন বিভোৰ কৰে সকলোৰে মন। গুৱাহাটী মহানগৰীত মহাবাহুৰ পাৰত ফুলি উঠা এনে কহুৱাই বাৰুকৈয়ে দিছে শৰত অহাৰ বতৰা। শৰতৰ এনে সৌন্দৰ্য সঁচাকৈ অতুলনীয়। ঋতু পৰিৱৰ্তনৰ লগে লগে প্ৰকৃতিৰ এনে পৰিৱৰ্তনে শান্ত নিৰ্মল সেউজীয়া কৰি তুলিছে পৰিৱেশ। শৰতৰ আগমনৰ লগে লগে প্ৰস্তুতি চলিছে শাৰদীয় দুৰ্গোৎসৱৰো। গোৱালপাৰা চহৰৰ গাতে লাগি থকা ব্ৰহ্মপুত্ৰ নদীৰ কাষে কাষে শাৰী শাৰীকৈ ফুলিছে কহুৱা ফুল। লুইতৰ কাষে কাষে ফুলা এই কহুৱা ফুলে বতাহত হালি জালি সকলোৰে মন উজ্জীৱিত কৰি তুলিছে। কহুৱাৰ প্ৰেমত পৰিয়েই সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাই গাইছিল গীত। এই শুকুলা কহুৱাৰ মনোৰম সৌন্দৰ্যই মানুহৰ মনত সিঁচি দিয়ক শান্তিৰ বন্যা। গোৱালপাৰাৰ পৰা ৰিংকু দাসৰ সহযোগত কেমেৰাত অনুভালৈৰ সৈতে মৌচুমী শৰ্মা বৰুৱা, নিউজ 18 অসম, নৰ্থ ইষ্ট।